মায়ে কান্দি কান্দি গৈছে ৰাস্তাত, মোৰ একদম বেয়া লাগি গৈছে সেইটো কাৰণে। সেইফালে মা যাবলৈ ওলালে দেই, থাকা দেই, অঁ হ'ব হ'ব কৈ দিয়া, হ'ব হ'ব ই তাহিও। হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আপোনালোকে বেকগ্ৰাউণ্ডটো দেখি নিশ্চয় গম পাইছে মই ঘৰত নাই। আজি বেকগ্ৰাউণ্ডটো বেলেগ, অকণমান মানে একদম পিংকি পিংকি বেকগ্ৰাউণ্ড। আৰু এইফালে আমাৰ সকলোবিলাকে খেলি আছে দেই, এইফালে ওপৰলৈ এবাৰ চাই দিয়া। আই অকণমানি কথা, এইফালে আমাৰ অসমনি ল'ৰাটোৱে খেলিছে দেই, চবতকৈ অসমনি ল'ৰাটোৱে খেলিছে। আৰু আমি ক'লৈ আহিছো আপোনালোকক দেখাম বাৰু, মানে কি বুলি ক'ম এতিয়া, নিমন্ত্ৰণ ৰক্ষা কৰিবলৈ আহিছো। নিমন্ত্ৰণ ধৰাচোন, তুমি তাক ধৰা আকৌ, নিমন্ত্ৰণ কিহৰ নিমন্ত্ৰণ তোমালোকক, অঁ চৰি আপোনালোকক এবাৰ দেখাই দিওঁ, মই কথা পাতিছোঁ তুমি তুমিকে, সেইকাৰণে তুমি বুলিয়ে কৈ পাইছিলোঁ। নিমন্ত্ৰণটো হৈছে এইয়া, দেখিছেনে কিমানবোৰ আইটেম আছে। চাহৰ নিমন্ত্ৰণ, চাহ খাবলৈ আহিছে এনেই মুনু বাইদেউ, ধুনীয়াকৈ চাহ বনাই দিছে, বেক কেমেৰা কৰি দেখাওঁ কি কি আছে চাহৰ লগত। আৰু ইমান ধুনীয়া নিমন্ত্ৰণটো পটককেনে কেলে মাতিলে গমেই নাপালোঁ মই। হা কিবা বাৰ্থডে তোমাৰ আজি, বাৰ্থডে আছে নাজানো, গিফ্ট চিফ্ট নাই না, দেখাই দিছোঁ বেক কেমেৰা কৰি কি কি আছে আজি চাহৰ লগত। এইটো পেটিছ বুলি ভাবিছোঁ, পেটিছেই চাগে, বিস্কুট এইফালে, বিস্কুট এইফালে, জেলেপি, এয়া গৰম গৰম পকৰি আৰু লাল চাহ, আৰু আছে, আৰু আছে চানা আছে লগত, খোৱাহে কথা আৰু দেই এতিয়া। এইয়া বৰষুণৰ বতৰত লোকে যদি কোনোবাই এনেকৈ ধুনীয়াকৈ প্লেটখন সজাই চাহ খাবলৈ মাতে ভালেই পাওঁ, লোকৰ ঘৰত খোৱা মজাতে বেলেগ, লোকৰ ঘৰৰ জুতি। এইফালে বেটাৰ বিয়াত আমনি গৈ আছে, তাক মানে বাহিৰত ওলাই যাব লাগে, চাওকচোন আমাৰ অসমনি ল'ৰাটোৱে খেলাই আছে। তেতিয়াহ'লে আমি চাহ খাই লওঁ, তাৰপিছত আপোনালোকক আকৌ লগ পাম। হেল্ল' এভৰিওৱান, এতিয়া আহিলোঁ বজাৰলৈ, আৰু এইফালে মোৰ অৱস্থা এনেকুৱা হৈছে মানে জোতা চিলাই পিন্ধিব লগা হৈছে। দাদাই জোতা চিলাই আছে দিছে কি ধুনীয়াকৈ, ভাবিলোঁ আপোনালোকক মই দেখাই দিওঁ। মানুহে চালে মোক খুচক আকৌ, মানুহে চিনচাই কোনে চাব মোৰ কাৰণে, মইতো মানুহে হয়। তাৰপিছতে সেইকাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰি ল'লোঁ, বজাৰলৈ কিয় আহিছোঁ কি ল'ম চব দেখাই থাকিম, ভিডিঅ'টো আপোনালোকে চাই থাকিব। তাৰপিছত এতিয়া মোৰ ভাগৰ মানে আহি থাকোঁতে চেণ্ডেল জোতা পাম জোতা চিগি থাকি গৈছে, অকণমান চিলাই লৈছোঁ, অঁ চিলাই হৈ গ'ল, এই মোৰ নহয় নেকি বাৰু, হৈ গ'ল এইটো আমাৰ নেকি, মনৰ সুবিধা লৈ বেলেগ এযোৰ চিলালে দেই, যাওঁগৈ সেইপিনে এবাৰ চাই দিয়ক আকৌ আপুনি, ধুনীয়াকে চিলাই দিলে দেই, আমাৰ এনেকুৱা অৱস্থা পৰিছে আৰু, দুইটা একদম হাজবেণ্ড ৱাইফ একদম ফটা চেণ্ডেল চিলাই চিলাই পিন্ধিব লগা, পিন্ধিব লগা দিন পৰিছে আমাৰ। আৰু এতিয়া এয়া দেখিছেনে গাহৰি, গাহৰি মেইন গাহৰি ল'বই লাগিব, গাহৰি অকণমান লৈ লওঁ। এয়া মিষ্টাৰে গাহৰি কোন পিচ ল'ম চাইছে, গোটেই কি পিচেই পচন্দ একদম, এই পিচ আমি চইচ কৰিলোঁ, এয়া কাটি দিছে, দেখিছেনে ইমান ধুনীয়াকৈ কাটিছে নহয়, দাখন মানে বিৰাট চোকা। এইয়া গাহৰি হৈ গ'ল আমাৰ আজি সাজৰ কাৰণে। হেল্ল' এভৰিওৱান, বজাৰৰ পৰা আহি পালোহি, বজাৰলৈ বিশেষ একো আনিবলৈ যোৱা নাছিলোঁ বাৰু, বিশেষ তেনেকুৱা বজাৰ নাছিলে, সৰু সৰু কেইটামান বস্তু দিব আনিবলৈহে গৈছিলোঁ, আৰু মোৰ কেইটামান কাপোৰ চিলাব লগা আছিলে, সেইকেইটা দিলোঁগৈ। আৰু বজাৰত আপোনাৰ চব দেখাম বুলি কৈছিলোঁ যে কেনেকুৱা ডাঙৰ বৰষুণ দিলে নহয়, একদম তিতি দেখিছে চুলিতুলি, একদম তিতি আছে, তিতি বুৰি আহিলোঁ, স্কুটিত গৈছিলোঁ যিহেতুকে, সেইটো কাৰণে মানে তিতি শেষ, ৰখি নাথাকিলোঁ, আৰু বৰষুণ নেৰেই নেৰে একদম চিপচিপকৈ দি আছে, এনেকৈ গুচি আহিলোঁ। আৰু মই ভিডিঅ' নকৰিলোঁ কাৰণ মোবাইলটো যদি তিতি যায় কেনেবাকৈ মোৰ ভাগৰ চেচ, আৰু মানে গোটেই চেচ, আৰু আপোনালোকৰ লগত কোনোদিন কথা পাতিব নোৱাৰিম, ভিডিঅ' কৰিব নোৱাৰিম, সেইকাৰণে মই মোবাইলটো উলিয়াই বৰষুণ বতৰত ভিডিঅ' নকৰিলোঁ। আৰু দোকানত মানে মানুহৰ ইমানেই ভিৰ লাগি গ'ল এইখিনি সময়ত, বৰষুণ দিলে যে চবেই দোকানলৈ গৈ মানে ৰখিছেগৈ, সেইটো কাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ মই। আৰু বজাৰৰ পৰা কি আনিলোঁ আপোনালোকক দেখাই দিওঁ ৰ'ব, এইয়া দেখিছেনে এইটো ব্লাউজটো কেনেকুৱা কেনেকুৱা লৈছে আপোনালোকে ক'বচোন দেই, মই দোকানৰ পৰা এতিয়া মানে বজাৰৰ পৰা এইটো ব্লাউজটো আনিলোঁ, মাৰ কাৰণে আনিছোঁ এইটো, মোৰ ইমান ভাল লাগিছে প্ৰিণ্টটো। আৰু এই কাপোৰযোৰ মই হেৰি আগতেই দিছিলোঁ মাক, মায়ে কিন্তু এদিনো পিন্ধাই নাই, এয়া
তাৰপিছতে মা ঘৰলৈ যাবলৈ হ'ল এতিয়া, সেইকাৰণে মই কাপোৰযোৰ একদম চিলাই কৰি ৰেডি কৰি দিছোঁ, লগতে ব্লাউজটো। আৰু এতিয়া আৰু বোলো যে আপোনালোকক বজাৰৰ পৰা কি আনিলোঁ কি কৰিলোঁ আপোনালোকক নেদেখালোৱে, সেইকাৰণে বোলো এতিয়া কথাখন পাতি পিনে আপোনালোকক কৈ দিওঁ। তাৰপিছতে গাহৰি মাংস আনিলোঁ, গাহৰি মেইন, আৰু এতিয়া মই গাহৰি বনাম। তেতিয়াহ'লে আপোনালোকক দেখাম বাৰু কেনেকৈ বনাওঁ গাহৰি। হেল্ল' এভৰিওৱান, এতিয়া গাহৰি মাংস বনাবলৈ ৰেডি হ'লোঁ। আপোনালোকক দেখাওঁ মই কি কি লৈছোঁ গাহৰি মাংস বনাবলৈ, আপোনালোকে চাই থাকক ভিডিঅ'টো। আৰু আজি মই কেমেৰা একদম ধৰি দিবলৈ মানুহ এজন স্পেচিয়েলি মাতি আনিছোঁ, কি কৰে নাজানো, ধৰে নে নধৰে, ৰিকুৱেষ্ট কৰি আছোঁ এতিয়া। যদি ধৰি দিয়ে তেতিয়াহ'লে খুব ভাল কথা, আপোনালোকক ক'ম বাৰু কোনে ধৰি দিয়ে, নহ'লেতো উপায় নাই, মই ধৰিব লাগিব। তেতিয়াহ'লে বেক কেমেৰাখন আপোনালোকক দেখাই লওঁ কি কি লৈছোঁ মই। এয়া গাহৰি মাংস ধুনীয়াকৈ ধুই ল'লোঁ, এইফালে আলু আৰু বিলাহী কাটি লৈছোঁ, এইফালে পিঁয়াজ আদা নহৰু পেষ্ট এক চামুচ লৈছোঁ, শুকান জলকীয়া তেজপাত, আৰু ইয়াত মই চাৰিবিধমান মছলা দিছোঁ, গৰম মছলা আছে, তাৰপিছতে আৰু ঢেৰ কিবা কিবি মছলা আছে, মিট মছলা আছে, মই এতিয়া নামবোৰ কৈ দিলে কেইবা ঢেৰ হ'বগৈ, চাৰিবিধমান মছলা আছে ইয়াতে, গোটেইখিনি মই একেলগে দি লৈছোঁ। তাৰপিছতে এইফালে কেৰাহীত তেল দিলোঁ, বাকীখিনি আপোনালোকক দেখা। এয়া প্ৰথমতে মই এইখিনি দি লৈছোঁ তেজপাত আৰু শুকান জলকীয়া, তাৰপিছতে দি দিম মই পিঁয়াজখিনি, পিঁয়াজখিনি অকণমান ব্ৰাউন কালাৰ এটা অহালৈকে এইখিনি ধুনীয়াকৈ ভাজি ল'ম মই। আমাৰ পাকঘৰত মানুহ সদায় মানে বনোৱা সময়ত ধেৰ মানুহ, আপোনালোকে চাগে মানুহবোৰ সদায় পাকঘৰত থাকিলে শুনিয়ে থাকে, চবেই মানে একেলগে খাবলৈ পূৰা যোগাৰ কৰি লওঁ আমি। তাৰপিছতে এইখিনি আদা নহৰু পেষ্টটো দি দিছোঁ তেনেকৈ ধুনীয়াকৈ, আৰু এতিয়া মই ইয়াতে দিম এয়া হালধি, হালধি দিছোঁ, হালধি, তাৰপিছত এই মছলাখিনি যে মই অকণমান পানী দি দিম দেই, কি চুক গৈছে নাজানো দেই মই, এইখিনি আৰু অকণমান পানী দিব লাগিব, এইখিনি চাওক ধুনীয়াকৈ মই ইয়াত পানী চানী দি এতিয়া দি দিছোঁ। মুখ্য মানুহবোৰ নাই, তাৰপিছতে মই এতিয়া ইয়াতে দি দিম বিলাহীখিনি। এয়া চাওকচোন বিলাহীখিনি মোৰ ধুনীয়াকৈ গলি গ'ল নিচিনা লাগিছে, এয়া বিলাহী ৰেডি হৈ গ'ল। তাৰপিছতে ইয়াত মই এতিয়া দি দিম মাংসখিনি, এতিয়া মাংসখিনি অকণমান ফ্ৰাই হোৱালৈকে মই ঢাকন লগাই দিম, ঢাকনখন আকৌ খাটা ঢাকন নহয় এইখন, এয়া এতিয়া ঢাকনখন এৰাই পিনে চাওঁচোন মাংস কি হৈছে, মাংস ধুনীয়া হৈ গ'ল, মই ইয়াৰ আগতো দুবাৰ তিনিবাৰ লৰালোঁ মাংসখিনি, এতিয়া আপোনালোকক দেখাইছোঁ এয়া মাংস ধুনীয়াকৈ হৈ গ'ল। তাৰপিছতে এতিয়া মই ইয়াতে দি দিম আলুখিনি, এইফালে পটল ফ্ৰাই হৈ আছে, বাইদেউ পটল ফ্ৰাই কৰিছে হিটাৰত, এইফালে মই গাহৰি মাংস বনাই আছোঁ। এয়া মোৰ মাংস চাওক ৰেডি হৈ গ'ল, এতিয়া মই গেছটো অফ কৰি দিলোঁ, তাৰপিছতে এতিয়া আমি ভাত খাম। মাংস চাওক আপোনালোকে এবাৰ লাষ্টত দেখাই দিওঁ ধুনীয়া হৈছেনে বাৰু কালাৰটো, কালাৰটো দেখিয়ে গম পায় মানুহে খাবলৈ কেনেকুৱা হ'ব, হয়নে? মোৰ কালাৰ দেখি ভাল লাগিব নিচিনাই লাগিছে, কিন্তু আপোনালোকক মই খাই থাকোঁতে দেখাব নোৱাৰিম চাগে, বেটাই খুব আমনি কৰে খাই থকা সময়ত, সেইকাৰণে এয়া মোৰ মাংস ৰেডি। এইফালে মা যাবলৈ ওলাইছে আজি, নাতিয়েকে আজি লগেই নাহিছে, আজিয়ে লগ নাহিছে। এইফালে মা, ভালকৈ আপোনালোকক এবাৰ ওচৰৰ পৰা দেখাই দিছোঁ, অঁ বেটা এইফালে চাই দিয়া, এনাই যাবগৈ নহয় আজি, আজি এনাই যাবগৈ নহয়, হয়নে? আজি এনাই কৈ ৰাতিপুৱা পৰা লগে এৰা নাই একদম, আজি সোনকালে উঠিলে সি। তাৰপিছত মা ওলাই মেলি ৰেডি হ'ল, এতিয়া এওঁ থ'বলৈ যাব, আপোনালোকে চাই থাকিব, দেখাই থাকিম বাৰু। মা যাবগৈ কাৰণে মনটো অলপ বেয়া লাগিছে, মা অকণ নকওঁ আৰু এতিয়া, আপোনালোকে চাই থাকিবচোন বাৰু।
এইফালে মা যাবলৈ ওলালে দেই থৈ আহে গৈ এডোখৰ গাড়ীত তুলি থৈ আহে গৈ আমি থ'বলৈ যোৱাৰ কথা আছিলে ঘৰত কিন্তু অকণমান অসুবিধা কাৰণে নাই যোৱা হব হব দিয়া হব হব ই তাহি ইয়াক নিব বুলি ভাবিছে বাই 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 যাওঁনে মা গ'লগৈ মা আগবঢ়াই থৈ আহিবলৈ এওঁ গৈছে গাড়ীত তুলি থৈ আহিবলৈ মোৰ ইমানেই মূৰটো বিষাইছে মা থাকিলে মা থাকোঁতে যদি মূৰ বিষাইছে বুলি ক'লোহেঁতেন মা আজিও নগ'লহেঁতেন যাবলৈ এতিয়া মনে যোৱা নাই নাতিয়েকক গাড়ী থৈ পেলাই এতিয়া মানে জীয়েকতকৈ নাতিয়েকলৈহে বেছি মৰম চবৰে হয় চাগে এনেকুৱা চব মাক হয় তেনেকুৱা হয় নাতিয়েক হোৱাৰ পিছত আৰু জীয়েকলৈ ইমান মৰম নাথাকে নাতিয়েকলৈহে বেছি মৰম থাকে মাক পঠিয়াবলৈ একেবাৰে মন নাই অকণমানো মন নাই কৈছোঁ নহয় মোৰ মনটো বহুত বেছি বেয়া লাগিছে কিন্তু উপায় নাই যাব লাগিব ঘৰখন এৰি থৈ আহিছে যিহেতুকে সেইটো কাৰণে গ'লগৈ আৰু আকৌ আহিব আমি যাম অহা যোৱা হৈ থাকিব মায়ে কান্দি কান্দি গৈছে ৰাস্তাটো মোৰ একদম বেয়া লাগি গৈছে সেইটো কাৰণে যি কি নহওক এতিয়া মই অকণমান দেৰি শুই লওঁ বিৰাট মাথা বিষাইছে মোৰ তেতিয়াহ'লে এতিয়া কাৰণে বাই বাই হেল্ল' এভৰিওৱান শুই উঠিলোঁ এতিয়া 6 বাজিলে মা গৈ ঘৰো পালেগৈ তাৰপিছতে মই এতিয়া উঠি মেলি অকণমান বহিছোঁ আৰু ভাইটিলৈ ফোন কৰিলোঁ ভাইটিয়ে তেতিয়া ক'লে যে মানে বহুত ধুনীয়া কথা এটা ক'লে পথাৰত আছোঁ বুলি ক'লে ভাইটিয়ে আৰু পথাৰত থকাৰ লগে লগে মোৰ মনত পৰি গ'ল মানে সেই দিনটো সেইকাৰণে ভাইটিক ক'লোঁ অকণমান ভিডিঅ' কৰি দিবলৈ আৰু ভাইটিয়ে ভিডিঅ' কৰি দিলে আপোনালোকে ভাবিলোঁ যে ইমান ধুনীয়া এটা মনোমোহা দৃশ্য আপোনালোকক দেখাবলৈ খুব মন গ'ল মোৰ ভিডিঅ'টো দেখি পালে ভাইটিয়ে খালে ভিডিঅ'টো ইউটিউবত দিবলৈ বুলি দিয়া নাছিলে দেই মোৰ ভাল লগা মানে মই তাইক দিবলৈ ক'লোঁ এনেই অকণমান ভিডিঅ' কৰি দিবিচোন কিনো কৰিছ ময়ো চাওঁ পথাৰত এনেকৈ বুলি ক'লোঁ আৰু সঁচাকৈ ই ভিডিঅ' কৰি দিলে বিৰাট ধুনীয়া এটা দৃশ্য ভাবিলোঁ যে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তেতিয়াহ'লে আহকচোন পথাৰত ভাইটিহঁতে কি কৰিছে আপোনালোকেও চাওক আৰু আপোনালোকে হয়তো বহুতেই দেখিছে বহুতে নাই দেখা এই দৃশ্যখিনি এই মনোমোহা দৃশ্যখিনি চাব মানে চাই বহুত বেছি ভাল লাগে আৰু এই দিনকেইটা সঁচাকৈ কৈছোঁ নহয় গাঁৱত থাকি যে বহুত ভাল লাগে বহুত ভাল লাগে মুঠতে নভুই খোৱা পথাৰলৈ যোৱা বোকা লোৱা ধেৰ কিবি আৰু কঠীয়া তোলা বহুত বেছি ভাল লাগে মানে পথাৰত কাম কৰিব পাৰক বা নোৱাৰক এইখিনি সময় মানে ভাল লাগে কিবা এটা তেতিয়াহ'লে আহক আপোনালোকে উপভোগ কৰক এয়া চাওকচোন আপোনালোকক দেখাম বুলি কোৱা ধুনীয়া পৰিৱেশটো দেখিছেনে ভাইটি আৰু আমাৰ ঘৰতে থাকে অকণমানি ল'ৰা এটা অকণমানি মানে ডাঙৰ আৰু কাম চাম কৰিব পৰা ল'ৰা সিও গৈছে ভাইটিৰ লগত ধুনীয়াকৈ কোঁ মাৰিছে পথাৰত এতিয়া জানেই খেতি ছিজন কিমান বেছি ব্যস্ত গাঁৱৰ মানুহবোৰ প্ৰত্যেকেই মানে খেতিৰ লগত একদম ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে এইখিনি সময়ত পথাৰত থাকে ঘৰত থাকিবলৈ সময় নাপায় আৰু এই সেউজীয়া পথাৰখন যে দেখিছে এই সেউজীয়া পথাৰখনেই এদিন গৈ একদম সোণগুটিয়ে ভৰি পৰিব দেখিবলৈ যে কিমান ধুনীয়া লাগে ন সেইখিনি সময়ত আৰু ইয়াক কঠীয়া পাৰিবৰ কাৰণে আমাৰ মাটি চহাই আছে কোঁ মাৰিছে ট্ৰেক্টৰে হাল বালেই বাৰু আৰু একদম ধুনীয়াকৈ বোকা কৰাৰ পিছত কঠীয়া পাৰিব আজি আমাৰ সেয়ে আজি আপোনালোকক দেখাবলগীয়া আছিলে আমাৰ ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য পথাৰৰ এটা পৰিৱেশ ভাইটিয়ে ফেলে চাওকচোন মৈ দিছে এখন মৈ বুলি কয় এই মৈখন দিলে মানে মাটিখিনি একদম সমান হৈ যায় তাৰপিছতে কঠীয়া পাৰিব পাৰিব সেইকাৰণে মৈ দিছে আচলতে ইমান সহজতে আমি ভাত খাবলৈ নাপাওঁ খেতিয়কে বহুত বেছি কষ্ট কৰি খেতি কৰে শস্য উৎপাদন কৰে তাৰপিছতে আমি খাবলৈ পাওঁ গোটেই বছৰটো আৰামত বহি বহি ঘৰতে বহি বহি আমি খাবলৈ পাওঁ খেতিয়কৰ কষ্টৰ ফলত চাওকচোন আপোনালোকক তাকে অকণমান দেখাবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা লাগিছে আপোনালোকে ক'ব আৰু যিসকলে খেতি কৰে যিসকলৰ ঘৰত খেতি কৰে তেওঁলোককতো ক'বই নালাগে সকলোৱে গম পায় কিমান বেছি কষ্ট হয় আৰু যিসকলে খেতিৰ লগত একেবাৰে জড়িত নহয় খেতি কৰি নাই পোৱা তেওঁলোকক দেখাই দিলোঁ কিমান কষ্ট কৰে খেতিয়কে আৰু এইখিনি সময় আচলতে কষ্ট হ'লেও বহুত বেছি ভাল লাগে এয়াই আছিলে আজি আপোনালোকক দেখাবলগীয়া পৰিৱেশটো কেনেকুৱা লাগিলে আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিলে নে মই কোৱা নিচিনাকৈ আপোনালোকক অকণমান ভাল লগাবলৈ মই আপোনালোকৰ মনটো ভাল লগাবৰ কাৰণে দেখালোঁ যিসকল টাউনত থাকে যিসকলে খেতিৰ লগত আগতে জড়িত আছিলে এতিয়া বহুত বছৰ খেতি কৰিব পৰা নাই তেওঁলোকক বহুত বেছি ভাল লাগিব বুলি ভাবি মই ভিডিঅ'টো দিলোঁ কাৰণ মই নিজে তেনেকুৱা বহুত বছৰ হ'ল খেতিৰ লগত একদম একেবাৰে সম্পৰ্ক নাই মোৰ আৰু যেতিয়া ভাইটিয়ে ক'লে কঠীয়া পাৰিছোঁ বুলি মোৰ বিৰাট মন গ'ল চাবলৈ সেইকাৰণে অকণমান ভিডিঅ' কৰি দিবলৈ ক'লোঁ আৰু সেয়া আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ নিশ্চয় আপোনালোকক ভাল লাগিব বুলি ভাবি পেলাই শ্বেয়াৰ কৰিছোঁ আৰু
এতিয়া সন্ধিয়া হ'ল, চাহ খাব সময় হ'ল, চাহ বনাবলৈ মই পাকঘৰলৈ যাবলৈ ৰৈ আছোঁ, পাকঘৰলৈ যাম এতিয়া। সদায় সদায় আপোনালোকে আমাৰ বাঁহৰ ভগা চেগা পাকঘৰটো দেখাই থাকিবলৈ মন নাই, গতিকে পাকঘৰলৈ যোৱাৰ আগতে ভিডিঅ'টো আজি শেষ কৰোঁ বুলি ভাবিলোঁ। আপোনালোকৰ চাই কেনেকুৱা লাগিলে প্লিজ কমেণ্ট ছেকশ্যনত জনাব, আৰু যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে, মোৰ ভিডিঅ' চাইছে, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব। তেতিয়াহ'লে আজিৰ কাৰণে বাই বাই এভৰিওৱান, আকৌ খুব সোনকালে লগ পাম নতুন এটা ব্লগৰ সৈতে। বাই বাই।